একেবাৰে সহজ পদ্ধতিতে কেক বনোৱা হয়। তাৰ বাবে এটা মানে সমান চাইজৰ বাটিত 4টা কণী ভাঙি লৈছোঁ আৰু একেটা বাটিতে চেনি লৈছোঁ 1 বাটি। এইখিনি পিচি লোৱাই হয়, মই আপোনালোকক দেখাবৰ কাৰণে বাটিত থৈ লৈছিলোঁ। তাৰপিছত ইয়াতে কণীকেইটাও দি দিছোঁ আৰু এইখিনি মিক্সিত এবাৰ মাৰি লৈছোঁ। তাৰপিছত এই সমান চাইজৰ বাটিটোতে 1 বাটি ৰিফাইন অইল দিছোঁ আৰু সেই ৰিফাইন অইলখিনি মিক্সিত দি আকৌ এবাৰ মিক্সিটো চলাই দিছোঁ। এইখিনি ফেটি লোৱাৰ পিছত ময়দাখিনি মই চালনীখনত ভালদৰে চালি লৈছোঁ। এচামুচ বেকিং পাউডাৰ দিছোঁ আৰু এচামুচতকৈ অকণমান বেছিকৈ দিছোঁ। এইখিনি একচুৱেলি মই ময়দাখিনি লগতে দিব পাৰিলোঁহেঁতেন, কিন্তু মই পাহৰি থাকিলোঁ, সেইকাৰণে আকৌ দি দিছোঁ। এতিয়া এই মিশ্ৰণখিনি ময়দাখিনিত দি ভালদৰে ফেটিব লাগিব। কিছু সময় ফেটি লোৱাৰ পিছত এয়া দেখিছেনে, মিশ্ৰণটো অকণমান স্মুথ হৈ গৈছে। এতিয়া মই যিটো পাত্ৰত এই কেকৰ বেটাৰখিনি দিম, সেই পাত্ৰটো অলপ তেল লগাই লৈছোঁ, ৰিফাইন অইল। ইয়াতে এখন কাগজ দি দিছোঁ। এতিয়া এটা পাত্ৰত নিমখ অলপ দি ষ্টেণ্ডডাল দি তাতে কেকটো বাতিটো বহাই দিছোঁ আৰু কেকটো হোৱাৰ পিছত ভিডিঅ' বনাবলৈ নহ'লে ভালকৈ আৰু দেখিছেনে কেকটো ধুনীয়াকৈ হৈ আহিলে।